হেল্ল' ফ্ৰেণ্ডছ, মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বিশুদ্ধ পানী তড়িত পৰিবাহী নহয়। যদি বিশুদ্ধ পানীখিনিত অলপ পৰিমাণৰ এচিড মিলাই দিয়া হয় তেনেতে সুতড়িত পৰিবাহী হ'ব। বিশুদ্ধ পানীত কোনো ঘূৰি থকা আইৰণ নাথাকে কাৰণে। বৈদ্যুতিক প্ৰবাহৰ গতি কিমান? এটা বৈদ্যুতিক প্ৰবাহ পৃথিৱীৰ চাৰিওফালে এক ছেকেণ্ডত 11 বাৰ ঘূৰিব পাৰে। তৰিচেলীৰ শূন্য স্থানত কি থাকে? পাৰত বাষ্প কিছু। কোন পদাৰ্থৰ পৰমাণুত নিউট্ৰন নাথাকে? হাইড্ৰজেন পৰমাণুত নিউট্ৰন নাথাকে। কাঁচৰ শিল্প প্ৰথম ক'ত প্ৰচলন হয়? মিশ্ৰত, খ্ৰীষ্টপূৰ্ব 2000-1500ৰ মাজত। কোন দুই গণিতজ্ঞ কেলকুলাছ উদ্ভাৱনৰ কৃতিত্ব দিয়া হয়? ছাৰ আইজাক নিউটন আৰু গটফ্ৰিড লিবনিজক। কোন ধাতুৰ গলনাংক আটাইতকৈ বেছি? টাংষ্টেন। গলনাংক 3442°C। আইনষ্টাইনৰ বিখ্যাত ফৰ্মুলাটো কি আছিল? শক্তি সমান ভৰ পূৰণ পোহৰৰ গতিবেগ হোল স্কোৱাৰ। আইনাৰ গলনাংক কিমান? 372°C। যান্ত্ৰিক শক্তি কেই প্ৰকাৰৰ? দুই প্ৰকাৰৰ, গতি শক্তি আৰু স্থিতি শক্তি। জুইখলৰ আৱিষ্কাৰক কোন? জে এ লুডষ্টেন, ছুইডেন। 1855ত তেওঁ আৱিষ্কাৰ কৰে। ঘনত্ব কাক কোৱা হয়? কোনো পদাৰ্থৰ একক আয়তনৰ ভৰকে তাৰ ঘনত্ব বোলা হয়। শুষ্ক বায়ুৰ তুলনাত আৰ্দ্ৰ বায়ুত শব্দৰ বেগ বেছি নে কম? বেছি। আজিলৈ ইমানেই, ধন্যবাদ।